Hello students, সকলকে স্বাগতম জানাইছো ম্যাথমেটিক্স টিউটোরিয়ালে আৰু আজি আমি অকমান ম্যাথ শর্ট কোর্সৰ পৰা আঠৰি অকমান বেলেক টপিক ডিসকাছ কৰিব ওলাইছো কাৰণ অলৰেডি আমাৰ ম্যাট্রিক বা হায়ার সেকেন্ডাৰী ৰিজাল্ট দিলে আৰু ৰিজাল্ট দিয়াৰ লগে লগে আমাৰ ষ্টুডেন্টৰ মনত বিভিন্ন ধৰণৰ কোৱেশ্চন আহি পৰিছে যে মই কি কোর্স কৰিলে ভাল হ'ব বা অকমান বেছি মার্কস পালে সাগে অমুক কোর্সটো কৰিব পাৰিলোহেতেন তো গটিকে সকলোবিলাক ষ্টুডেন্টে যাতে ষ্টুডেন্টৰে হেল্প হয় তাৰ বাবে মই এই মোৰ যিখিনি সামান্য এক্সপেৰিয়েন্স বা মোৰ যিখিনি ষ্টুডেন্ট লাইফৰ এজ এ এভাৰেজ ষ্টুডেণ্ট যিখিনি এক্সপেৰিয়েন্স তাৰ ওপৰত বেছ কৰি মই এই ভিডিঅ'টো বনাব ট্ৰাই কৰিছোঁ আৰু এইখিনি মুহূৰ্তত মোৰ ওচৰত মোৰ যিখিনি মনত পৰিব যিখিনি কোৰ্চৰ কথা মনত পৰিব বা যিখিনি ইন ফিউচাৰ যাব পৰা লাইনৰ বিষয়ে মনত পৰিব সেইখিনি মই ইয়াতে কবলৈ যত্ন কৰিম আৰু আশা কৰিছো সকলোৱে ভিডিঅ'টো এটা চব ফাৰ্ষ্ট থিং আমাৰ মেট্ৰিক পাছ কৰাৰ লগে লগে এটা আমাৰ ট্ৰেডিশ্যন আছে এটা ৰুল আছে যে 80% ওপৰ পালে ছায়েন্সত যাম 80তকৈ অকণমান ডাউন হ'লে নিজৰ যিটো ষ্টেণ্ডাৰ্ড সেইটো মেইনটেইন কৰাৰ কাৰণে কমাৰ্চত যাম আৰু নতুবা একদম বেয়া হ'লে আৰ্টছত যাম একচুৱেলি সেইটো বস্তু নহয় কেতিয়াও আনক ফল' নকৰিবা তোমাৰ ফ্ৰেণ্ডে য'ত গৈছে যাবলৈ দিয়া তুমি নিজৰ যিটো চইচ নিজৰ যিটো ইণ্টাৰেষ্ট তুমি ইন ফিউচাৰ কি হ'ব বিচৰা তুমি সেইটোৰ ওপৰত বেছ কৰি তোমাৰ ষ্ট্ৰীম ছিলেক্ট কৰা কিয়নো তুমি আজি মনত কুৱেশ্যন কৰা যে মই ইন ফিউচাৰ কি হ'ব বিচাৰোঁ বা মই কোনটো ষ্ট্ৰীমত কোনটো কোৰ্চত মই নিজৰ বেষ্ট দিব পাৰিম মোৰ মনে কি বিচাৰে সেইটোৰ ওপৰত তুমি ডিপেণ্ড কৰিহে কোৰ্চ ছিলেক্ট কৰা আৰু আমাৰ কিছুমান পেৰেণ্টছো কেতিয়াবা ফ'ৰ্চ কৰে যে অমুক কোৰ্চটো কৰা তমুক কোৰ্চটো কৰা একচুৱেলি সেইটো নহয় ষ্টুডেণ্টজনক নিজৰ ল'ৰাটোক ভাবিবলৈ অকণমান টাইম দিয়ক যে সি কি হ'ব বিচাৰে বা তাক বুজিবলৈ যত্ন কৰক সিনো কি কোৰ্চত যাব বিচাৰে আৰু সকলোবিলাক কোৰ্চতে যদি ভালদৰে পঢ়া যায় সমান স্ক'প থাকে কেৱল প্ৰয়োজন মাথো সেই কোৰ্চটোত নিজৰ 100% বেষ্ট দিয়া আৰু নিজৰ হাৰ্ডৱৰ্ক কৰা সেইখিনিৰ ওপৰত সদায় ডিপেণ্ড কৰে আৰু যিকোনো কোৰ্চতে যেতিয়া নিজৰ 100% দিব পৰা যায় তেতিয়া বৰ্তমান সময়ত কোনো কোৰ্চতে কম স্ক'প নাথাকে সকলো কোৰ্চতে সমানে স্ক'প উলিয়াই ল'ব পৰা যায় গতিকে সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে আনৰ ওপৰত ডিপেণ্ড কৰি আনৰ কথাত ভৰসা কৰি নিজৰ ষ্ট্ৰীম ছিলেক্ট নকৰিবা আৰু ইভেন পাৰ্চনৰ ওপৰত ডিপেণ্ড কৰিও নিজৰ ষ্ট্ৰীম ছিলেক্ট নকৰিবা কেতিয়াবা এনেকুৱা হয় 90% পোৱা ষ্টুডেণ্টজনেও HSত ছায়েন্স ষ্ট্ৰীম লৈ 40, 50, 60 আহি যায় আৰু 60 বা 40 পোৱা ষ্টুডেণ্টজনেও কিন্তু বহুত ভাল ৰিজাল্ট কৰে সেইটো ডিপেণ্ড কৰে তোমাৰ মেণ্টেলিটি তুমি আণ্ডাৰষ্টেণ্ডিং কেপাচিটি তোমাৰ থিংকিং কেপাচিটি সেইটোৰ ওপৰত ডিপেণ্ড কৰে যে তুমি কেনেকুৱা ধৰণে বস্তুবিলাক ভাবিব পাৰা কিছুমান আমাৰ এনেকুৱা ষ্টুডেণ্ট দেখিবলৈ পাইছোঁ 95 মেট্ৰিকত 92 পায় কিন্তু তেওঁলোকে অকণমান মহস্থ বা তেনেকুৱা ওপৰত বেছি গুৰুত্ব দিয়ে বাবে সেইটো পাৰ্চেণ্ট পায় আৰু ইন ফিউচাৰ ছায়েন্সত গৈ তেওঁলোকে সেইটো ক্ষেত্ৰত বহুত টান পায় গতিকে মই ভাবোঁ তেনেকুৱা ষ্টুডেণ্ট তুমি 90 পালা বুলি ছায়েন্সত যাব নালাগে তুমি নিজক কুৱেশ্যন কৰা যে তুমি কোনটো কোৰ্চত ফিট কোনটো ষ্ট্ৰীমত ফিট তুমি তুমি আৰ্টছত গৈও ভাল লাইন বহুত ভাল কোৰ্চ তেনেকুৱা আছে ভাল তুমি ৰিজাল্ট কৰি ভাল ষ্ট্ৰীমত বেলেগ ভাল ভাল তুমি কোৰ্চত যাব পাৰা বেলেগ লাইনত যাব পাৰা তেনেকৈ গৈ তুমি নিজকে ষ্টেব্লিছ কৰিব পাৰা সদায় মন এইটোৱে ৰাখিবা যে ভাল ডাঙৰ চাকৰি এটা বা ডাঙৰ টকা পইচা এইবিলাকেই নহয় এজন ভাল মানুহ হ'বলৈ যত্ন কৰিবা এতিয়া আহিছোঁ মই হায়াৰ ছেকেণ্ডেৰীৰ মেইন টপিকলৈ আমাৰ ছাপ'জ কি হয় ক্লাছ 10 পাছ কৰাৰ পিছতে আকৌ এনেকুৱা বহুত ষ্টুডেণ্ট আছে যিবিলাকে নেকি কিছুমান ক্লাছ 10 লেভেলৰ লাইনত গুচি যায় লাইক ITI বা তেনেকুৱা যিকোনো কোৰ্চত বহুতে গুচি যায় কিন্তু মই প্ৰিফাৰ কৰোঁ যে HSLC পাছ কৰাৰ পিছত অন্তত হায়াৰ ছেকেণ্ডেৰীটো কৰি লোৱা কৰি ল'লে তাৰপিছত তোমাৰ কাৰণে বহুতকেইটা লাইন খোল খাই যায় গতিকে যদি বিশেষ একো প্ৰব্লেম নহয় মেট্ৰিক পাছ কৰাৰ পিছত মোৰ হিচাপত হায়াৰ ছেকেণ্ডেৰী কোৰ্চটো যিকোনো এটা ষ্ট্ৰীমত তোমাৰ চইচ মতে কৰি লোৱাটো সদায় বেটাৰ এতিয়া আহিছোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগে লগে তুমি কোনটো লাইনত যাবা মেইনলি আমাৰ ছায়েন্সৰবিলাকৰতো দুটাই ভাগ থাকে মনত যে আমাৰ মানে দেহৰ হিৰে হিৰে সোমাই থাকে যে মেডিকেল ইঞ্জিনিয়াৰিং তো একচুৱেলি সেইটো নহয় ঠিক তেনেকুৱাকৈ আৰ্টছৰো বহুতৰ মনত সোমাই থাকে মই BA কৰিম বা LLB কৰিম তেনেকুৱা কোৰ্চ সোমাই থাকে তো গতিকে মই ভাবোঁ যে এই যিটো তুমি হায়াৰ ছেকেণ্ডেৰী পিছত কোৰ্চ ছিলেক্ট কৰিবা সেই কোৰ্চটোৱে তোমাৰ লাইফ বনাবও পাৰে আৰু তোমাৰ লাইফ জ্বলাবও পাৰে যদি তুমি বেলেগৰ কথামতে সেই কোৰ্চটো ছিলেক্ট কৰিছা তোমাক হয়তো সেই কোৰ্চটো লাইফ এদিন জ্বলাই দিব আৰু যদি তুমি নিজৰ চইচ মতে কোৰ্চ ছিলেক্ট কৰিছা সেইটোৱে তোমাৰ লাইফ এদিন বনাই দিব এতিয়া বিশেষ পলম নকৰি আহিছোঁ আমাৰ আৰ্ট ষ্ট্ৰীমলৈ আৰু আৰ্ট ষ্ট্ৰীমত মোৰ মনে বৰ্তমান যিখিনি কোৰ্চৰ কথা কৈ আছে মোৰ মনত যিখিনি কোৰ্চ আহিছে মই সেইখিনি ক'ব বিচাৰিছোঁ ফাৰ্ষ্ট থিং আৰ্ট ষ্ট্ৰীমত তুমি হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰাৰ পিছত আমাৰ যিটো জেনেৰেল লাইন তুমি BA কোৰ্চ ছিলেক্ট কৰিব পাৰা আৰু BA তুমি এটা ভাল ছাবজেক্টত মেজৰ লৈ BA কৰিব পাৰা তোমাৰ হায়াৰ ছেকেণ্ডেৰী যি ছাবজেক্ট আছিলে ইকনমিক্স এডুকেশ্যন পলিটিকেল হিষ্ট্ৰী জিঅ'গ্ৰাফী এন্থ্ৰপলজি
সাইকোলজি বা তেনেকুৱা যি যি সাবজেক্ট তোমাৰ আছিলে বা কম্পিউটাৰ সায়েন্স, তো তেনেকুৱাকৈ তুমি যিকোনো কোৰ্চত তুমি বিএ কৰিব পাৰা। কম্পিউটাৰ সায়েন্স থাকিলে এটা বেলেগ স্কোপ থাকে, বিচিএ থাকে। তো তুমি এইটো মই ফাৰ্ষ্ট বিএ কৰিলোঁ। বিএ তুমি কৰাৰ পিছতো আকৌ তুমি যদি ভাবা বোলে মই টিচিং লাইনৰ কাৰণে ফিট বা টিচিং লাইনত যদি তোমাৰ মন, তেতিয়া তুমি একেলগে বিএ কৰাৰ পিছতে সেইটো ছাবজেক্টত তুমি যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কৰি ল'ব পাৰা। আৰু আজিকালি আমাৰ কলেজবিলাকতো সেইটো সুবিধা হৈছে মাষ্টাৰ ডিগ্ৰীৰ, গতিকে একেলগে তুমি মাষ্টাৰ ডিগ্ৰী কৰি ল'ব পাৰা। আৰু যদি মাষ্টাৰ ডিগ্ৰী টিচিং লাইনৰ মাষ্টাৰ ডিগ্ৰী ফালে তুমি যাব নিবিচাৰা, তুমি বিএ পাছ কৰাৰ পিছতে তুমি বিএড কোৰ্চ কৰিব পাৰা। সেইটোও তোমাক টিচিং লাইনত এল পি বা এম ই ইউ পি বা হাইস্কুলৰ লেভেলত টিচিং কৰাৰ কাৰণে তোমাক হেল্প কৰিব। নতুবা যদি ফাইনেন্সিয়েল প্ৰব্লেম হয়, তুমি বিএ কৰাৰ পিছতে ডি এল এড কোৰ্চ কৰিব পাৰা। ডি এল এড কোৰ্চ কৰিলে তুমি এল পি বা ইউ পিত তুমি টিচিঙৰ কাৰণে এপ্লাই কৰিব পাৰিবা। নতুবা তুমি যদি বিএ কোৰ্চ কৰিব নিবিচাৰাও, যদি তোমাৰ হায়াৰ ছেকেণ্ডেৰীত কম্পিউটাৰ ছাবজেক্টটো আছিলে, তেতিয়া তুমি বিচিএ কোৰ্চটো ছিলেক্ট কৰিব পাৰা। আৰু বিচিএ কোৰ্চটো ছিলেক্ট কৰাৰ পিছত যদি তুমি একেলগে কোনোবা প্ৰাইভেট বা তেনেকুৱা অলপ ৰিকগনাইজ ইনষ্টিটিউটত যদি তুমি পি জি ডি চি এ কোৰ্চটো কৰি লোৱা, তেতিয়াও আজিকালিতো কম্পিউটাৰ লাইনত কোনো মৰণ নাই, তো তেনেকুৱা ধৰণৰ কোৰ্চ ছিলেক্ট কৰিব পাৰা। নতুবা তুমি ইন ফিউচাৰ পি চি বি চি এ কৰাৰ পিছত এম চি এ কৰিব পাৰা। কৰোঁ এইফালে তুমি ছফ্টৱেৰৰ লাইনৰ যিকোনো কোৰ্চ বা নিজাকেই ধৰি লোৱা, তুমি বেলেগ কোৰ্চ বা বেলেগ ক'তো জব পোৱা নাই, তুমি নিজাকেই আজিকালি বি চি এ বা পি জি ডি চি এ কৰাৰ পিছত একেলগত যিকোনো প্ৰাইভেট ইনষ্টিটিউটতে এজ এ কম্পিউটাৰ টিচাৰ জইন কৰিব পাৰি, বা নিজাকৈও তুমি এখন ইনষ্টিটিউট খুলিব পাৰা য'ত তুমি কম্পিউটাৰ এডুকেশ্যন বেলেগক দিব পাৰিবা। কাৰণ আজিকালিতো যিকোনো ষ্টুডেণ্টেই ক্লাছ এইট ছেভেনৰ পৰাই কম্পিউটাৰ কোৰ্চত এডমিশ্যন লয়, আৰু সেইটো কোৰ্চ কেতিয়াও মৰা নাযায়। গতিকে তেনেকুৱা ধৰণৰ কোৰ্চ কৰিব পাৰা। আৰু তাৰপিছতে আমি এইটোও কৰিব পাৰোঁ, হায়াৰ ছেকেণ্ডেৰী আৰ্টছত পাছ কৰাৰ পিছত এটা বেলেগ লাইন আহি পৰে এল এল বি। এল এল বি আমি ল কোৰ্চটো কৰিব পাৰোঁ, যিবিলাকৰ কোৰ্টৰ ফালে বা লৱাৰ তেনেকুৱা ধৰণৰ লাইনত যাব মন, তো তেওঁলোকে এল এল বি কোৰ্চ কৰিব পাৰে। আৰু নতুবা ছোৱালীবিলাকৰ ক্ষেত্ৰত এটা বেলেগ কোৰ্চ থাকে আমাৰ বিউটিচিয়ান, তো বিউটিচিয়ান কোৰ্চ কৰিব পাৰে। সেইবিলাক নিজক মানে কি নিজৰ ওপৰত ছেল্ফ ডিপেণ্ড কৰি পিছত ইন ফিউচাৰ তোমালোকে তিনি চাৰি বছৰ ভিতৰত নিজেই কিবা এটা কৰি মানে নিজৰ ফেমিলিটো চলাই নিব পাৰে। আৰু নতুবা আমাৰ এ নেম বা জি নেম যে জি এন এম যেনেকুৱা নাৰ্ছিং কোৰ্চবিলাক থাকে, তেনেকুৱা আমি নাৰ্ছিং কোৰ্চো কৰিব পাৰোঁ আফটাৰ এইচ এছ ইন আৰ্টছ, আৰ্টছত হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰাৰ পিছত তেনেকুৱা ধৰণৰ আমি নাৰ্ছিং কোৰ্চ কৰিব পাৰোঁ। নতুবা আমাৰ আই আই টি আইবিলাকত কিছুমান কোৰ্চ থাকে, যিবিলাক কোৰ্চ আমি হায়াৰ ছেকেণ্ডেৰী আৰ্টছত কমপ্লিট কৰিও কৰিব পাৰোঁ। এতিয়া কথাটো হ'ল, এইখিনি মুহূৰ্তত মোৰ মনত যিটো আহিছে মই সেইটো ক'ব ট্ৰাই কৰিছোঁ। আৰু মই যিকেইটা পইণ্টৰ বিষয়ে কৈছোঁ, সেইকেইটা পইণ্টৰ বিষয়ে যদি ভালদৰে তোমালোকে জানিব বিচাৰা, তেন্তে তোমালোকে নেটত ছাৰ্চ কৰিব পাৰা, লাইক আই টি আই বা তেনেকুৱা বিউটিচিয়ান কোৰ্চ ক'ত কৰিলে ভাল হয়, বা এল এল বি কোৰ্চ ক'ত কৰিলে ভাল হয়, বা বি চি এনো ক'ত ক'ত কোন কলেজত ভাল কোৰ্চ আছে, বা আফটাৰ বি চি এনো আমাৰ কেৰিয়াৰটো কেনেকুৱাকৈ নিব পাৰোঁ। তো তেনেকুৱা ধৰণৰ কোৰ্চবিলাকৰ বিষয়ে তোমালোকে ভালদৰে চাই ল'ব পাৰা। আৰু তাৰপিছতে আমাৰ পলিটেকনিক কোৰ্চতো এপ্লাই কৰিব পাৰি আফটাৰ এইচ এছ ইন আৰ্টছ, তেনেকুৱাকৈ এপ্লাই কৰিব পাৰা। বা যিবিলাকে জিম বা তেনেকুৱা ফিটনেছ লাইনত মন আছে তোমালোকে, অকণমান সেইটো লাইনতো মনোযোগ দিব পাৰা, অকণমান এক্সাৰচাইজৰ সেইটো লাইনত যোগাভ্যাস বা তেনেকুৱা লাইনতো তেনেকুৱা ধৰণৰ স্ক'প পোৱা যায় সেইবিলাক লাইনতো বৰ্তমান। আৰু তাৰ উপৰি ধৰি লোৱা গ্ৰেজুৱেশ্যন কৰাৰ পিছতে আমাৰ ওচৰত বহুতবিলাক স্ক'প আহে, গ্ৰেজুৱেশ্যন কৰাৰ পিছত বহুতবিলাক কেৰিয়াৰৰ কথা আহে, লাইক তুমি বিভিন্ন ধৰণৰ ইণ্টাৰভিউ দিব পাৰিবা, যেনেকুৱা ৰেলৱে ৰেলৱেৰ বিভিন্ন ধৰণৰ ইণ্টাৰভিউ আমাৰ ওলাই থাকে, সেইবিলাকত এপ্লাই কৰিব পাৰিবা, বা তুমি গ্ৰেজুৱেশ্যনৰ পিছত বেংকৰ ৰিলেটেডো কিছুমান জবত এপ্লাই কৰিব পাৰিবা। তাৰপিছতে আমাৰ এ পি এছ চি ইউ পি এছ চি এইবিলাকৰ কাৰণে তুমি প্ৰিপেৰেশ্যন কৰিব পাৰিবা। আৰু যেতিয়া তুমি ইউ পি এছ চিৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবা, তেতিয়া তোমাৰ কি হ'ব, সেই চিলেবাছটোৰ দ্বাৰাই তোমাৰ সৰু সৰু যিবিলাক কোৰ্চ থাকে সেইবিলাক কোৰ্চত জব লোৱাত সুবিধা হ'ব। তাৰোপৰি আমাৰ এছ এছ চিৰ যিবিলাক কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সাম বা চি জি এল গ্ৰেজুৱেট লেভেল এক্সাম, গেজেটেড অফিচাৰ এইবিলাকৰ জবৰ কাৰণে তুমি এপ্লাই কৰিব পাৰিবা। তাৰপিছতে এছাম পুলিচত আমাৰ যিবিলাক যিবিলাক ক্লাছ টেন লেভেল বা ক্লাছ টুৱেলভ লেভেল যিবিলাক আমাৰ পোষ্ট ওলায় সেইবিলাকত এপ্লাই কৰিব পাৰা, ডিফেন্স লাইনত যাব পাৰা। কাৰণ এতিয়াতো ডিফেন্স লাইন আমাৰতো বহুত গাৰ্জেনে এনেকুৱা হয়, ডিফেন্সৰ মানুহেই আমাক প্ৰটেক্ট কৰি আছে, বাট আমাৰ নিজৰ সন্তানক ডিফেন্সত পঠাব নিবিচাৰে। বাট সেইটো নহয়, যদি তোমাৰ ইচ্ছা আছে, যদি তুমি নিজকে ফিজিকেলি ফিট বুলি ভাবা, দেশৰ কাৰণে যদি সেৱা কৰিম বুলি ভাবা, তুমি সেইটো লাইনত যাব পাৰা। আৰু অকল ডিফেন্সৰ জৰিয়তে দেশক সেৱা কৰিব লাগিব বুলি নহয়, বেলেগ কোৰ্চৰ জৰিয়তেও আমি মানুহক আমাৰ সামাজিক যিবিলাক কাম থাকে, সমজুৱা কাম, সেইবিলাকৰ জৰিয়তে আমি মানুহক হেল্প কৰিব পাৰোঁ। তাৰপিছতে তুমি বেংক বা আই টি আই, পলিটেকনিক, বিউটিচিয়ান, এল এল বি, বি এ
বা এপিএসসি ইউপিএসসি আরআরবি এসএসসি এনেকুৱা ধৰণৰ যিকোনো এক্সাম আসাম পুলিচ ডিফেন্স তো এনেকুৱা ধৰণৰ যিকোনো এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিব পৰা আৰু যিটো মই ক'লো ফাৰ্ষ্টতে টিচিং লাইনত যদি যাব বিচৰা আফটাৰ গ্ৰেজুৱেশ্যন তুমি ডিএলএড কোৰ্চটো কৰি লোৱা বা বিএড কোৰ্চ কৰি লোৱা নতুবা আফটাৰ মাষ্টাৰ্ছ মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত তুমি বিএড কোৰ্চটো কৰি লোৱা তো তেতিয়াও তুমি টেট চিটেট এইবিলাকৰ থ্ৰুদি তুমি টিচিং লাইনত আহিব পাৰিবা বা যিকোনো প্ৰাইভেট কলেজ বা যিকোনো ইনষ্টিটিউটত তুমি জইন কৰি পেলাই তুমি নিজৰ কেৰিয়াৰ চলাব পাৰিবা এজ এ টিচাৰ আৰু নতুবা তুমি যদি এম এ কৰাৰ পিছত কিবাকে নেট বা স্লেট লগাব পাৰা তেতিয়াতো তুমি যিকোনো কলেজৰ কাৰণে তুমি এপ্লাই কৰিব পাৰিবা বা এইফালে তুমি পি এইচ ডিত ছিটটো ল'ব পাৰিলে বা এম ফিল এইবিলাক কোৰ্চত ছিট ল'ব পাৰিলে নিজকে ৰিচাৰ্চৰ দিশত আকৌ তোমাৰ ছাবজেক্টত বেছি নিজকে ডেভেলপ কৰিব পাৰিবা তো এনেকুৱা ধৰণৰ বিভিন্ন কোৰ্চ থাকে আৰ্টছৰ কাৰণেও গতিকে আৰু ইয়াৰ ওপৰত বহুত কোৰ্চ আছে যিখিনি হয়তো মোৰ এই মুহূৰ্তত মনত অহা নাই গতিকে আমি তেনেকুৱা ধৰণৰ কোৰ্চবিলাকৰ জৰিয়তে অকণমান চাৰ্চ কৰি আমি তেনেকুৱাকৈ নিজৰ কেৰিয়াৰটো আমাৰ নিজৰ চইচ মতে আগুৱাই নিব পাৰোঁ কেৱল ডিপেণ্ড কৰিব তুমি নিজৰ মাইণ্ডক কুৱেশ্যন কৰিব লাগিব যে মই কোনটো কোৰ্চত যাবলৈ মোৰ ইচ্ছা বা মই কেনেকুৱা ধৰণৰ কোৰ্চত নিজকে ফিট হ'ব কিয়নো বৰ্তমান সময়ত বৰ্তমান এই 2020 চনত যি কোৰ্চতে যোৱা কোনো কোৰ্চতে তোমাৰ মৰণ নাই কাৰণ যিকোনো কোৰ্চতে অকণমান যোৱাৰ পিছত সেই কোৰ্চটোত যেতিয়া তুমি সোমাবা তাৰপিছত সেই কোৰ্চত অট'মেটিকেলি সেই লাইনৰ মানুহবিলাকক যেতিয়া লগ পোৱা যাব তুমি অট'মেটিকেলি সেইটো লাইনত বহুত কিবা কিবি তুমি ৰেঞ্চ তোমাৰ সেইটো লাইনৰে আকৌ বহুত কিবা কিবি স্ক'প আমি আৰ্টছৰ ষ্টুডেণ্টখিনি আমি মাছ কমিউনিকেশ্যন বা জাৰ্ণেলিজিম লাইনত যাব পাৰোঁ কাৰণ এইবিলাকো আজিকালি নিউজত দেখিয়ে থকা কিমান মানুহ তেনেকুৱাকৈ ষ্টেবলিছ হৈ আছে নিউজ চেনেলবিলাকত তো আমি সেই সাংবাদিকতা লাইনত যাব পাৰোঁ আৰু তাৰপিছতে এটা বেলেগ কোৰ্চ আছে আমাৰ বি এছ ডব্লিউ বুলি ছ'চিয়েল ৱৰ্কাৰ ছ'চিয়লজিৰ তো তেনেকুৱা ধৰণৰ কোৰ্চো তোমালোকে ছিলেক্ট কৰিব পাৰা কাৰণ সেইবিলাক কোৰ্চে আকৌ ইন ফিউচাৰ তোমাক এ পি এছ চি বা ইউ পি এছ চিৰ ক্ষেত্ৰত হেল্প কৰিব সেইবিলাক কোৰ্চে গতিকে এনেকুৱা ধৰণৰ কোৰ্চৰ জৰিয়তে আমি ইন ফিউচাৰ নিজকে আৰ্ট ষ্ট্ৰীমৰ জৰিয়তেও আগুৱাই লৈ যাব পাৰোঁ তদুপৰি তোমাৰ যিবিলাক আমাৰ এয়াৰফৰ্চৰো কিছুমান পোষ্ট ওলায় বা তেনেকুৱা ধৰণৰ পোষ্টবিলাককো আমাৰ আৰ্টছৰ ষ্টুডেণ্টবিলাকে এপ্লাই কৰিব পাৰে কেৱল সেইবিলাক অকণমান তোমালোকে নেটত চাৰ্চ কৰি ল'বা ঠিক তেনেকুৱাকৈ এইবাৰ আহিছোঁ আমাৰ ছায়েন্স ষ্ট্ৰীমৰ ফালে আমাৰ ছায়েন্স ষ্ট্ৰীমততো এটা বস্তু আমাৰ হাৰে হাৰে সকলোৰে সোমাই থাকে আমাৰ চেলত সোমাই থাকে যে ছায়েন্স লৈছোঁ যেতিয়া মেডিকেল বা ইঞ্জিনিয়াৰিঙত এপ্লাই কৰিম কিন্তু একচুৱেলি সেইটো নহয় হয় মেডিকেল বা ইঞ্জিনিয়াৰিং এইকাৰণে চুজ কৰা হয় যে মেডিকেল লাইনত ধৰি লোৱা আমাৰ অকল এম বি বি এছ বা বি ডি এছ ডক্টৰ বুলিয়েই নহয় সেইটো লাইনত লেবৰেটৰী বা তেনেকুৱা নাৰ্ছিং বহুত স্কোপ থাকে আৰু বৰ্তমান সময়ততো আমাৰ যিটো পৰিস্থিতি হৈ আছে তো মেডিকেল লাইনত কিবা এটা কোৰ্চ কৰাৰ পিছতে আমি মানে যিকোনো এখন প্ৰাইভেট মেডিকেল হওক বা গভৰ্ণমেণ্ট মেডিকেলতে নিজকে ষ্টাব্লিছ কৰিব পাৰোঁ 100% প্লেচমেণ্টটো পোৱা যায় গতিকে সেইটো হয় গতিকে এতিয়া আহিছোঁ মই ফাৰ্ষ্ট মেডিকেল লাইনৰ কোৰ্চৰ ফালে তদুপৰি এইখিনিতে এটা বেলেগ টপিকো কৈ থৈ দিওঁ আমি আৰ্টছত হায়াৰ ছেকেণ্ডাৰী কৰাৰ পিছত আমি হোটেল মেনেজমেণ্ট কোৰ্চ কৰিব পাৰোঁ হোটেল মেনেজমেণ্ট কোৰ্চটো আমাৰ একচুৱেলি অসমত চাগে মেবি তেনেকুৱা ইমান বেছি স্ক'প নাই কিন্তু আমি যদি আউটছাইড আসাম যদি সেই কোৰ্চটো কৰিব পাৰোঁ হোটেল মেনেজমেণ্ট কোৰ্চটো তেতিয়াও আমাৰ কিন্তু বহুত ডাঙৰ ডাঙৰ হোটেলত নিজকে এষ্টাব্লিছ কৰিব পৰা যিবিলাকৰ মন আছে সেইবিলাকৰ জৰিয়তে তুমি এষ্টাব্লিছ আৰামত হৈ যাব পাৰা আৰু ভাল চেলাৰী দিয়ে সেইবিলাকত যিটোৰে মানে কি আমাৰ দৈনন্দিন জীৱনটো এটা ভালদৰে চলাই নিব পাৰি এতিয়া নেক্সট আহিছোঁ ছায়েন্স ষ্ট্ৰীমলৈকে ছায়েন্স ষ্ট্ৰীমত আমাৰ ফাৰ্ষ্ট আহিছোঁ মই মেডিকেল লাইনত মেডিকেল লাইনত আমাৰ ফাৰ্ষ্ট চবৰে চইচ নীট নীট দিব পাৰা তোমালোকে নীটৰ জৰিয়তে এম বি বি এছ বি ডি এছ বা আয়ুৰ্বেদিক হোমিঅ'পেথিক এইবিলাক কোৰ্চত তোমালোকে নিজকে এটাত এণ্ট্ৰি কৰিব পাৰা নিজকে জইন কৰিব পাৰা আৰু তাৰপিছত থাকে আমাৰ মেডিকেল লাইনৰ বি ফাৰ্ম কোৰ্চ থাকে তোমালোকে বি ফাৰ্ম ক'ত ক'ত কৰিব পাৰে ন অকণমান নেটত চাৰ্চ কৰিবা আমাৰ জি এম চি বা ডিব্ৰুগড় ইউনিভাৰ্চিটি শিলচৰ এনেকুৱা ধৰণৰ বিভিন্ন ইনষ্টিটিউট আছে যিবিলাকে বি ফাৰ্ম কোৰ্চ আগবঢ়ায় তদুপৰি প্ৰাইভেট ইনষ্টিটিউটো বহুত আছে ডাউন টাউন ইউনিভাৰ্চিটি আৰু বিভিন্ন ধৰণৰ তেনেকুৱা ইউনিভাৰ্চিটি আছে প্ৰাইভেট মেডিকেল আছে ইনষ্টিটিউট আছে যিবিলাকে এইবিলাক কোৰ্চ আগবঢ়ায় বা তেজপুৰত বৰ্তমান গিৰিজানন্দ বুলি এখন ইনষ্টিটিউট হৈছে যিবিলাকে আমাৰ বি ফাৰ্ম কোৰ্চ আগবঢ়ায় কেৱল এইটোৱে মনত ৰাখিবা যিকোনো প্ৰাইভেট ইনষ্টিটিউটত কৰিব যোৱাৰ আগত যে সেইখনৰ চাৰ্টিফিকেটখন ক'ৰ পৰা দিয়ে বা সেই চাৰ্টিফিকেটখনেৰে ইন ফিউচাৰ তুমি গভৰ্ণমেণ্ট জবত এপ্লাই কৰিব পাৰিবা নে নোৱাৰা গতিকে সেইটো বস্তু অকণমান তোমালোকে চাই ল'বা ভালদৰে যিকোনো এটা কোৰ্চত এডমিশ্যন লোৱাৰ আগত এতিয়া আহিছোঁ এম বি বি এছৰ পিছত বি ফাৰ্মত যাব পাৰা বা বি ডি এছত যাব পাৰা বা আয়ুৰ্বেদিক বা হোমিঅ'পেথিক বা আউটছাইড ইণ্ডিয়াও বহুতো প্ৰাইভেট তেনেকুৱা ইনষ্টিটিউট আছে যিবিলাকৰ জৰিয়তেও তোমালোকে কোৰ্চটো ভালদৰে কৰি আহিও এষ্টাব্লিছ হ'ব পাৰা
আৰু তদুপৰি আমাৰ ছোৱালীবিলাকৰ কাৰণে এটা কোৰ্চ হ'ল বিএছচি নাৰ্ছিং। তো বিএছচি নাৰ্ছিংটো তোমালোকে গভমেণ্টৰ উপৰিও প্ৰাইভেটকেও কৰিব পাৰা, যিকোনো নাৰ্ছিং ইনষ্টিটিউটত, যিবিলাক ৰিকগনাইজ নাৰ্ছিং ইনষ্টিটিউট থাকে সেইবিলাকত কৰিব পাৰা। আৰু বিএছচি নাৰ্ছিং কৰাৰ পিছতে তোমালোকে যিকোনো মেডিকেলত নিজকে এষ্টাব্লিছ কৰিব পাৰিবা, আৰু তদুপৰি যদি তাৰ পিছত এমএছচি নাৰ্ছিংটো কৰিব পাৰা, তেতিয়াতো তোমাৰ লাইফটো অকণমান বেছি ডেভেলপ হৈ গ'ল, এটা ডক্টৰ লেভেলৰ তুমি এটা মানে কি স্কোপ পাই গ'লা ডক্টৰ লেভেলৰ, গতিকে সেইটো কৰিব পাৰা। ঠিক তেনেকুৱাকৈ বি ফাৰ্ম কৰি এম ফাৰ্ম কৰিব পাৰা, তদুপৰি যিবিলাকে বি ফাৰ্মত চিট পোৱা নাই বা নোপোৱা সেইবিলাকে ডি ফাৰ্ম কৰিব পাৰা। আৰু তাৰপিছতে আহিব আমাৰ লেবৰেটৰী কোৰ্চবিলাক, পেৰামেডিকেলৰ কোৰ্চবিলাক, লাইক ফিজিঅ'থেৰাপিষ্ট কৰিব পাৰা, ৰেডিঅ'লজি বা ডি এম এল টি কোৰ্চ কৰিব পাৰা, আই চি অ' টেকনলজি কোৰ্চ কৰিব পাৰা, তো ডায়েলাইচিছ, এনেকুৱা বহুত কোৰ্চ থাকে যিবিলাক তোমালোকে যদি মন আছে অকণমান নেটত লেবৰেটৰী কোৰ্চ ইন আছাম বা তেনেকুৱা ধৰণৰ অকণমান চাৰ্চ কৰি চাবা, তো গোটেই ডিটেইলছবিলাক তোমালোকে পাই যাবা। আৰু পাৰিলে সেই ইনষ্টিটিউটবিলাক যদি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত হয়, তেতিয়া মই যিখিনি জানো যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি সেইখন ইউনিভাৰ্চিটিৰ যদি চাৰ্টিফিকেটখন পোৱা আছে, তেতিয়া মানে সেই চাৰ্টিফিকেটেৰে যিকোনো গভমেণ্ট জবত ইন ফিউচাৰ এপ্লাই কৰিব পাৰি, সেইটো মই যিখিনি জানো তাৰ পৰা কৈছোঁ মোৰ এক্সপিৰিয়েঞ্চৰ পৰা, গতিকে সেইটো বস্তু তোমালোকে অকণমান চেক কৰি ল'বা। আৰু তদুপৰি বৰ্তমান সময়ত জি এম চিৰ যিটো আমাৰ পেৰামেডিকেল কোৰ্চ আছে, সেইটো অকণমান লেট হয়, আমাৰ অক্টোবৰ মানত মেবি তাৰ ফৰ্ম দিয়ে, গতিকে তোমালোকে সেইটোৰ কাৰণে এপ্লাই কৰিব পাৰা। তাৰ উপৰিও তোমালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিত বি ফাৰ্ম কোৰ্চৰ কাৰণে এপ্লাই কৰিব পাৰা, সেইটো আমাৰ বৰ্তমান সময়ত আজি তোমাৰ 10 জুলাই, আৰু বৰ্তমান সময়ত তাৰ আজিৰ পৰা ফৰ্ম ষ্টাৰ্ট হৈছে 10 জুলাইৰ পৰা বি ফাৰ্ম কোৰ্চৰ। আৰু তাৰ উপৰি তোমালোকে বি বৰুৱা কেঞ্চাৰ হস্পিটেলত আমাৰ বিভিন্ন ধৰণৰ গভমেণ্ট তোমাৰ লেবৰেটৰী কোৰ্চ আছে, তো সেইবিলাকত তোমালোকে এপ্লাই কৰিব পাৰা। আৰু যদি তাত নহয় বিভিন্ন প্ৰাইভেট ইনষ্টিটিউটৰ জৰিয়তে এপ্লাই কৰি নিজকে যিকোনো এখন মেডিকেলত নিজকে নিযুক্ত কৰিব পাৰিবা। তদুপৰি আমাৰ যিবিলাক ভেটেনেৰি ছায়েন্সৰ যিবিলাক কোৰ্চ আছে ভেটেনেৰি ছায়েন্স খানাপাৰাত, তো তেনেকুৱা ধৰণৰ ভেটেনেৰি কোৰ্চতো তোমালোকে যাব পাৰা পশু চিকিৎসাৰ কোৰ্চত। আৰু ইয়াৰ পিছতে আহিছোঁ আমি এইবাৰ আমাৰ ইঞ্জিনিয়াৰিং কোৰ্চৰ ফালে। ইঞ্জিনিয়াৰিং কোৰ্চ বুলি ক'লে আমাৰ ফাৰ্ষ্ট মনত আহে জে ডাবল ই বা চি ডাবল ই, অৰ্থাৎ জে ডাবল ই বা চি ডাবল ইৰ এণ্ট্ৰেঞ্চৰ জৰিয়তে আমি গভমেণ্ট ইঞ্জিনিয়াৰিং কলেজবিলাকত বা ইনষ্টিটিউটবিলাকত আই আই টিত আমি তেনেকুৱাকৈ ইঞ্জিনিয়াৰিং কৰাৰ সুবিধা ল'ব পাৰোঁ। আৰু যদি তেনেকুৱাকৈ আমি পাছ কৰিব নোৱাৰোঁ, তেতিয়া থাকে আমাৰ প্ৰাইভেট যিবিলাক ইঞ্জিনিয়াৰিং ইনষ্টিটিউট, সেইবিলাকৰ জৰিয়তেও আমি বিভিন্ন ধৰণৰ ইঞ্জিনিয়াৰিং কোৰ্চ, বিটেক বা বি আৰ্কিটেকচাৰ, তো তেনেকুৱা ধৰণৰ কোৰ্চ কৰিব পাৰোঁ। আৰু তাৰে আকৌ আমাৰ কিছুমান ব্ৰাঞ্চ থাকে, লাইক চিভিল ইঞ্জিনিয়াৰিং বা মেকানিকেল ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰিকেল কেমিকেল, তো তেনেকুৱা ধৰণৰ বিভিন্ন ব্ৰাঞ্চ থাকে বা কম্পিউটাৰ ইঞ্জিনিয়াৰিং, তো সেইবিলাক বস্তু যেতিয়া তুমি সেই বস্তুটোত যদি তোমাৰ মন থাকে, যদি অকণমান নেটত চাৰ্চ কৰি লোৱা, তেতিয়া সেই বস্তুটোৰ বিষয়ে তোমালোকে ভালদৰে জানিব পাৰিবা যে কি কিনো আমাৰ আকৌ ইঞ্জিনিয়াৰিঙৰ ভিতৰত কেনেকুৱা ধৰণৰ কোৰ্চ থাকে। আৰু ইঞ্জিনিয়াৰিং বহুতে এইটো কয় যে বৰ্তমান সময়ত ইঞ্জিনিয়াৰিঙৰ স্কোপ নাই, একচুৱেলি ভালদৰে যেতিয়া কোৰ্চটো কৰি অহা যায়, যিকোনো কোম্পেনী বা যিকোনো গভমেণ্ট জবতে ইঞ্জিনিয়াৰিঙৰো স্কোপ বা ইঞ্জিনিয়াৰিঙৰো জব পোৱা যায়, কেৱল সেই কোৰ্চটোত কি হ'ব লাগিব, অকণমান নিজকে বেষ্ট দি নিজকে ভাল হিচাপে সেই কোৰ্চটোৰ পৰা তুমি এটা ভাল এটা চাৰ্টিফিকেটেৰে তুমি ওলাই আহিব পাৰিব লাগিব। তো তাৰপিছতে আমাৰ গতিকে এইখিনি থাকিলে আমাৰ মেডিকেলৰ থাকিলে আমাৰ এম বি বি এছ, বি ডি এছ, আয়ুৰ্বেদ বা ফিজিঅ'থেৰাপিষ্ট, হোমিঅ'পেথিক, তাৰপিছতে আমাৰ লেবৰেটৰী কোৰ্চ, বি এছ চি নাৰ্ছিং বা বি ফাৰ্ম বা তাৰপিছতে ৰেডিঅ'লজি, এইবিলাক বিভিন্ন ধৰণৰ এইবিলাক আমাৰ কোৰ্চবিলাক থাকিল। আৰু ঠিক তেনেকৈ ইঞ্জিনিয়াৰিঙৰ থাকিল আমাৰ কেমিকেল, মেকানিকেল, চিভিল, ইলেক্ট্ৰিকেল বা আমাৰ কম্পিউটাৰ ছাইটৰ, তো তেনেকুৱা ধৰণৰ কোৰ্চবিলাক থাকিল। তাৰপিছতে আমাৰ আহিব নেক্সট টপিক পলিটেকনিক, তো পলিটেকনিক কোৰ্চৰ জৰিয়তেও তোমালোকে জুনিয়ৰ ইঞ্জিনিয়াৰিং কোৰ্চটো কৰিব পাৰা। আৰু পলিটেকনিক কোৰ্চটো কমপ্লিট হোৱাৰ পিছত তোমালোকে লেটাৰেল এণ্ট্ৰিৰ এটা এক্সাম হয়, আৰু সেই এক্সামৰ জৰিয়তে তোমালোকে এইফালে বি ই বা বিটেকত তোমালোকে লেটাৰেল এণ্ট্ৰি ল'ব পাৰা, লৈও তোমালোকে আকৌ বি টেকনিচিয়ান কোৰ্চটো যিকোনো এটা ব্ৰাঞ্চত তোমালোকে কমপ্লিট কৰিব পাৰা পলিটেকনিক কোৰ্চ কৰাৰ পিছত। তদুপৰি আমাৰ ছায়েন্সৰ ষ্টুডেণ্টখিনিৰ কাৰণে যদি আমি জেনেৰেল যিটো আমাৰ চাদা চিধা কোৰ্চটো কওঁ, সেইটো হ'ল বি এছ চি। আৰু তোমালোকে যিকোনো এটা ষ্ট্ৰীমত বি এছ চি কোৰ্চ কৰিব পাৰা, যিকোনো এটা ছাবজেক্টত মেজৰ লৈ তোমালোকে বি এছ চি কোৰ্চ কৰিব পাৰা। আৰু বি এছ চি কোৰ্চ কৰিবলৈ হ'লে তোমাৰ হায়াৰ ছেকেণ্ডেৰী যি ছাবজেক্ট আছিলে, মেথছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি বা ষ্টেটিষ্টিক্স বা তেনেকুৱা যিকোনো ছাবজেক্ট তোমাৰ যি আছিলে, তাৰ ওপৰত মেজৰ লৈ তুমি বি এছ চি কৰিব পাৰা। আৰু বি এছ চি কৰাৰ লগে লগে কি হয়, আমাৰ বিভিন্ন ধৰণৰ বেলেগ লাইনবিলাক খোল খায়, যেনেকুৱা তুমি বি এছ চি কৰাৰ পিছত এক নম্বৰতে তুমি এম এছ চিত যাব পাৰা, গৈ তুমি তোমাৰ টিচিং কেৰিয়াৰ শুৰু কৰিব পাৰা। আৰু নতুবা তুমি বি এছ চি কৰাৰ পিছতে তুমি মেবি জে এ এম আছিলে এণ্ট্ৰেঞ্চটো বা গেট, তেনেকুৱাৰ থ্ৰুদিও তুমি আই আই টি বা তেনেকুৱা ধৰণৰ ৰিচাৰ্চ
মাষ্টাৰ্ছৰ কাৰণে সুবিধা ল'ব পাৰা বা মাষ্টাৰ ডিগ্ৰী কৰাৰ তুমি এটা সুযোগ পাব পাৰা বি এছ চি কৰাৰ পিছত। তদুপৰি আমাৰ তুমি বি এছ চি কৰাৰ পিছত যদি মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছতো তুমি ৰিচাৰ্চ লাইনত যাব পাৰা, যদি মন আছে তুমি এম ফিল কৰিব পাৰা বা পি এইচ ডি কৰিব পাৰা। নেট শ্লেটৰ জৰিয়তে তুমি যিকোনো কলেজত তুমি প্ৰফেচাৰ হিচাপে এজ এ লেকচাৰাৰ তুমি জইন কৰিব পাৰা। নতুবা তুমি যদি মাষ্টাৰ ডিগ্ৰীৰ পিছত তোমাৰ নেট শ্লেট ক্লিয়াৰ কৰিব পাৰা নাই, দেন তুমি বি এড কৰিব পাৰা, বেচেলৰ অফ এডুকেশ্যন। তো বেচেলৰ অফ এডুকেশ্যন কৰাৰ পিছত তুমি আকৌ আমাৰ যিবিলাক টেট হয় টেট দিব পাৰা, কিয়নো মাষ্টাৰ ডিগ্ৰীৰ পিছত যদি তুমি বি এড কোৰ্চ কৰা তেতিয়া তুমি এল পি, এম ই, হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী গোটেইকেইটা লেভেলত টিচিং কৰাৰ কাৰণে তুমি কোৱালিফাইড হ'বা। কেৱল তোমাক প্ৰয়োজন হ'ব তাৰপিছত গভৰ্ণমেণ্ট জবৰ কাৰণে তুমি টেট এক্সামটো পাছ কৰিব লাগিব। আকৌ মাষ্টাৰ ডিগ্ৰীৰ পিছত যদি তুমি কলেজ লেভেলত চাকৰি কৰিব খোজা এজ এ লেকচাৰাৰ তেতিয়া তুমি শ্লেট বা নেট তুমি পাছ কৰিব লাগিব। আকৌ তুমি মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত তুমি ডি এল এড কোৰ্চটো কৰিব পাৰা, যিটো ডি এল এড কোৰ্চ তুমি হায়াৰ ছেকেণ্ডেৰী বা বি এ পাছ কৰি বি এছ চি পাছ কৰিও কৰিব পাৰা। সেইটো ডি এল এড কোৰ্চ যদি কৰা তেতিয়া তুমি এল পি আৰু এম ই লেভেলত টিচিঙৰ কাৰণে তুমি যোগ্য হ'বা। ঠিক তেনেকুৱাকৈ তুমি মাষ্টাৰ ডিগ্ৰী কোৰ্চ কৰাৰ পিছত আমাৰ বিভিন্ন ধৰণৰ যিবিলাক বেংকৰ এক্সাম থাকে, এছ বি আই তোমাৰ ক্লাৰ্ক হওক বা এছ বি আই তোমাৰ পি ইউ হওক বা এ পি এছ চি, ইউ পি এছ চি, বহুত ষ্টুডেণ্ট দেখা যায় ইঞ্জিনিয়াৰিং কৰাৰ পিছতো ইউ পি এছ চি লাইনৰ কোচিঙৰ কাৰণে গুচি যায় বা এ পি এছ চিৰ কোচিঙৰ কাৰণে লাগি পৰে বা এছ এছ চিৰ যিবিলাক আমাৰ গেজেটিভ লেভেল যিবিলাক এক্সাম হয় চি জি এলৰ জৰিয়তে। তো তেনেকুৱা ধৰণৰ জব বা হায়াৰ কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল বা ৰেলৱেৰ যিবিলাক আমাৰ জব থাকে, টেকনিচিয়ান বা ৰেলৱেৰ তোমাৰ পাইলট, লক' পাইলট বা এয়াৰফৰ্চৰ যিবিলাক আমাৰ জব থাকে এয়াৰ হোষ্টেছ ছোৱালীবিলাকৰ কাৰণে বা তেনেকুৱা ধৰণৰ বিভিন্ন কোৰ্চ তোমালোকে আফটাৰ গ্ৰেজুৱেট তোমালোকে এপ্লাই কৰিব পাৰা। ঠিক তেনেকুৱাকৈ তুমি গ্ৰেজুৱেশ্যনত যদি জুলজিত মেজৰ লোৱা, জুলজিত মেজৰ পিছত তোমালোকে মাইক্ৰ'বায়'লজি বা জুলজিত নজৰলৈ বায়'টেকনলজি কোৰ্চৰ জৰিয়তে তোমালোকে বি এছ চি কৰি সেইটো কোৰ্চত মাষ্টাৰ্ছ কৰি তোমালোকে বিভিন্ন ধৰণৰ মেডিচিন কোম্পানী এইবিলাকত মাইক্ৰ'বায়'লজিৰ জৰিয়তে তোমালোকে জইন কৰিব পাৰা। এজি মই যিমানখিনি জানো সেই হিচাপত কৈছোঁ তোমালোকে জইন কৰি। ইয়াৰ উপৰিও তোমালোকে আমাৰ যোৰহাটত যিখন এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আছে তো তাত বেচেলৰ অফ এগ্ৰি তুমি এগ্ৰিৰ বেচেলৰ কৰাৰ কাৰণে তোমালোকে এপ্লাই কৰিব পাৰা। আৰু তাৰ উপৰিও তোমালোকে তাত এগ্ৰিকালচাৰৰ কোৰ্চ কৰাৰ উপৰিও ধৰি লোৱা আমাৰ ছায়েন্সৰ ষ্টুডেণ্টখিনিয়ে তোমালোকে পলিটেকনিকটো অলৰেডি মই ক'লোঁ বা আই টি আইৰ যিবিলাক আমাৰ কোৰ্চ থাকে ইলেক্ট্ৰিচিয়ান বা ফিটাৰ বা তেনেকুৱা ধৰণৰ কোৰ্চবিলাকতো তোমালোকে এপ্লাই কৰিব পাৰা। আৰু তাৰোপৰি আমাৰ তোমালোকে চি ডি এছ বা এন ডি আৰ এইবিলাক এক্সাম দিব পাৰা। সেইবিলাক এক্সামৰ জৰিয়তে যিবিলাকৰ ডিফেন্স লাইনত মন আছে তেনেকুৱা ধৰণৰ চি ডি এছ এন ডি এৰ জৰিয়তে তোমালোকে জইন কৰিব পাৰা। নতুবা মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছতো আমাৰ ডিফেন্স লাইনৰ টিচাৰ হিচাপে যিবিলাক আমাৰ এ চি এ মেবি তেনেকুৱা এটা এক্সাম থাকে তো তেনেকুৱা ধৰণৰ এক্সামৰ জৰিয়তে এজ এ টিচাৰ তোমালোকে জইন কৰিব পাৰা। আৰু নতুবা আমাৰ মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত তোমালোকে বি এড কোৰ্চটো কৰি জে এন বি কে ভি চি টেটৰ জৰিয়তেও তোমালোকে সেইবিলাকত জইন কেমেষ্ট্ৰিত কৰাৰ পিছত বা বি এছ চি কৰাৰ পিছত তোমালোকে অইলৰ যিবিলাক জব থাকে অইলৰ লাইনত সেইটো লাইনতো তোমালোকে এপ্লাই কৰিব পাৰা। আৰু তাৰ মেবি কিবা এটা ওৱান ইয়াৰৰ তেওঁলোকে ট্ৰেইনিং দিয়ে, সেই ট্ৰেইনিংটো কৰি লৈ তোমালোকে সেইবিলাক জবত এণ্ট্ৰি কৰিব পাৰা অইলৰ ছাইডত। আৰু বা বিভিন্ন ধৰণৰ কেমেষ্ট্ৰি ছাবজেক্টত বি এছ চি কৰাৰ পিছতে তোমালোকে বিভিন্ন ধৰণৰ কোম্পানীবিলাকতো নিজকে জইন কৰিব পাৰিবা। নতুবা যিবিলাকৰ কম্পিউটাৰ লাইনত মন আছে তোমালোকে বি চি এ কোৰ্চৰ জৰিয়তে তেনেদৰে যাব পাৰা। নতুবা ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰিব পাৰা তোমালোকে, যিবিলাক আজিকালি মানে সেইবিলাক কোৰ্চত মৰণ নাই, যিকোনো এটা কাম কৰি হ'লেও সেইবিলাক কোৰ্চত চলিব পাৰি। তদুপৰি ফুড প্ৰচেছিং এণ্ড কোৱালিটি মেনেজমেণ্ট তেনেকুৱা ধৰণৰ কোৰ্চতো তোমালোকে যাব পাৰা। গতিকে মোৰ এইখিনি মুহূৰ্তত যিখিনি কোৰ্চৰ কথা মোৰ মাইণ্ডত আহিছে বা যিখিনি টপিকৰ কথা মোৰ মাইণ্ডত আহিছে সেইখিনি জাষ্ট তোমালোকৰ ওচৰত এটা আভাস দিবলৈ যত্ন কৰিলোঁ। বাকী চইচ তোমালোকৰ ওপৰত ডিপেণ্ড কৰিব, তুমি ইন ফিউচাৰ নিজকে কি হিচাপে এষ্টাব্লিছ কৰিব বিচৰা সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। আৰু সদায় তুমি যিয়েই ডিচিশ্যন নলোৱা কিয় সদায় নিজেই ডাইৰেক্টলি ডিচিশ্যন নল'বা, অকণমান ছিনিয়ৰ বা তোমাৰ যাক তুমি গাইড বুলি ভাবা বা টিচাৰ বা মা দেউতা তেনেকুৱা ধৰণৰ ডিছকাছ কৰি কথাবিলাক ডিছকাছ কৰিহে আগবাঢ়িবা। কাৰণ তোমাৰ বৰ্তমান সময়ৰ এই ডিচিশ্যনটোৱে তোমাক ইন ফিউচাৰ তোমাক লাইফত হোৱাবও পাৰে কান্দুৱাবও পাৰে, গতিকে সেই বস্তুটো অকণমান ভাবি চিন্তি ডিচিশ্যন ল'বা। শেষত এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ বহুত ষ্টুডেণ্ট কেনেকুৱা হয় যি কিবা এটা কোৰ্চ কৰাৰ মন থাকে কিন্তু পইচাৰ অসুবিধাৰ কাৰণেও বহুতে কেতিয়াবা ৰৈ যায়, তেনেকুৱা ধৰণৰ কোৰ্চ কৰিব নোৱাৰে। মই জাষ্ট এইটোৱে কওঁ যদি তেনেকুৱা প্ৰব্লেম তোমালোকে যদি পাৰা ওচৰ চুবুৰীয়া তেনেকুৱাকৈ হয়তো হেল্প কৰিব পাৰা কোনোবা ওলাই
ওলাব পাৰে। তো তেনেকুৱাকৈ যদি পাৰি কোর্স কৰি লোৱা, আৰু যদি নোৱাৰাও তেতিয়াও হতাশ হ'ব লগা একো নাই, কাৰণ বৰ্তমান সময়ত বিএ বা বিএসচিৰ জৰিয়তেও বহুত কিবা কিবি লাইফত কৰিব পাৰি, যদিহে তোমাৰ নিজৰ ডেডিকেশ্যনখিনি তুমি ফুললি দিয়া বা নিজৰ 100% তুমি বেষ্ট দিয়া। কিয়নো বিএ বা বিএসচিৰ পিছতো তুমি আমাৰ যিটো চিভিল লাইনৰ, যিটো আমাৰ এডমিনিষ্ট্ৰেটিভ ছাইডৰ চিভিল ছাৰ্ভিচৰ যিবিলাক এক্সাম থাকে, UPSC, APSC, নতুবা তুমি ৰেলৱেৰ আমাৰ যিবিলাক চাকৰি ওলাই থাকে, RRBৰ সেইবিলাক পোষ্ট, তাৰপিছতে আমাৰ ডিফেন্স লাইনৰ যিবিলাক পোষ্ট, এয়াৰফৰ্চৰ, নেভি, তাৰপিছতে আকৌ আমাৰ SSCৰ যিবিলাক কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল বা কম্বাইন গ্ৰেজুৱেট লেভেলৰ যিবিলাক গেজেটেড অফিচাৰৰ পোষ্ট ওলায়, বা বেংকৰ যিবিলাক আমাৰ পোষ্ট ওলায়, SBI, PO, এইবিলাক জবত তোমালোকে এপ্লাই কৰিব পাৰা, নতুবা CTET বা ATETৰ জৰিয়তে তোমালোকে যদি DLED কোৰ্চটো কিবাকৈ কৰি লোৱা বা BED কোৰ্চটো কিবাকৈ কৰি লোৱা, তেতিয়া তুমি CTET বা ATETৰ জৰিয়তে টিচিং লাইনত নিজকে আনিব পাৰিবা, বা আসাম পুলিচ বা সাব ইন্সপেক্টৰ, তো তেনেকুৱা ধৰণৰ যদি নিজকে ফিট বুলি ভাবা, ফিজিকেলি ফিট বুলি ভাবা, তেন্তে অকণমান মেথছৰ প্ৰেক্টিচটো বা অকণমান ৰিজনিঙৰ প্ৰেক্টিচটো কৰি তোমালোকে সেইবিলাক ইণ্টাৰভিউত নিজকে সেইবিলাক ইণ্টাৰভিউ ক্ৰেক কৰিব পাৰিবা বা নিজকে এষ্টাব্লিছ কৰিব পাৰিবা সেইবিলাকত। গতিকে মই ভাবোঁ যে ইমান বেছি হতাশ হোৱাৰ প্ৰয়োজন একো নাই, অকণমান পেৰেণ্টছৰ লগত বা অকণমান তেনেকুৱা তুমি যাক গাইড বুলি ভাবা তেনেকুৱা মানুহৰ লগত অলপ ডিছকাছ কৰা, লাইন ওলাই যাব। এটা কথাই মনত ৰাখিবা, বেলেগক চাই, বেলেগৰ ওপৰত ডিপেণ্ড কৰি, বেলেগক নজৰ কৰি নিজৰ লাইফৰ কেৰিয়াৰ পইণ্ট চুজ নকৰিবা, নিজৰ বিবেকক প্ৰশ্ন কৰা তুমি কি হ'ব বিচৰা, আৰু সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে তোমাৰ লাইফৰ পইণ্ট, তোমাৰ লাইফত কি কৰিবা ইন ফিউচাৰ সেইটো তুমি ডিচিশ্যন লোৱা। আৰু যদি বহুত বেছি প্ৰব্লেম হয় তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিবা, মই আছোঁ তোমালোকৰ লগত সদায়। কেৱল এইটোৱেই কওঁ, যি কোৰ্চতে নোযোৱা কিয়, কোনো কোৰ্চতে মৰণ নাই। এজন ফটোগ্ৰাফাৰ, তোমাৰ যদি ফটোগ্ৰাফাৰ লাইনত মন আছে, সেইটো লাইনত গৈও আজিকালি বহুত ইনকাম কৰিব পাৰি। এজন ক'ব গ'লে ভাল ইউটিউবাৰ হৈও আজিকালি বহুত টকা ইনকাম কৰিব পাৰি। গতিকে তুমি য'তেই নোযোৱা কিয়, সকলোতে নিজৰ বেষ্ট দিবা, নিজৰ 100% দিবা, আৰু নিশ্চয় লাইফটো ভালদৰে উদযাপন কৰিব পাৰিবা। থেংক ইউ।